উপায়ুক্তৰ নিৰ্দেশকো গুৰুত্ব নিদিয়ে, বুঢ়া আঙুলি দেখুৱাই দিয়ে একাংশ বালি মাফিয়াই। বালি মাফিয়াই উপায়ুক্তৰ নিৰ্দেশক বুঢ়া আঙুলি দেখুৱাই বৰ্তমানো চলাই গৈছে বেকী নদী খনন। শিল আৰু বালি মাফিয়া কোন কোন জড়িত হৈ আছে বেকী নদী খননৰ লগত, লৈ আহিছোঁ সবিস্তাৰে। প্ৰশাসনক বৃদ্ধাংগুষ্ঠ প্ৰদৰ্শন কৰি বৰপেটাত চলিছে শিল বালিৰ চিণ্ডিকেট। শিল বালিৰ চিণ্ডিকেট পুনৰ সক্ৰিয় হোৱা দেখিবলৈ পোৱা গৈছে। বেকী নৈত খনন চলাব নোৱাৰিব বুলি নিৰ্দেশনা জাৰি কৰিছিল জিলা উপায়ুক্তই, কিন্তু জিলা উপায়ুক্তৰ এই নিৰ্দেশনাকো অমান্য কৰি বেকী নৈত চলিছে দিনে নিশাই খনন কাৰ্য। সাংবাদিকৰ কেমেৰাত বন্দী হৈছে সমগ্ৰ দৃশ্য। মাফিয়াক ৰুধিব পৰা নাই জিলা প্ৰশাসন তথা বন বিভাগে। বালি মাফিয়া তথা শিল মাফিয়াই নিতৌ খনন কাৰ্য চলাই গৈছে। কোন কোন জড়িত হৈ আছে বৰপেটাৰ বালি শিলৰ চিণ্ডিকেটৰ সৈতে? এই বৰপেটাৰ বালি শিলৰ চিণ্ডিকেটত কাৰ কাৰ নাম সাঙুৰ খাইছে? বেকী নৈত খনন চলাই থকাৰ পিছত গৰজি উঠিছে দল সংগঠন। দল সংগঠনে বিভিন্ন সময়ত প্ৰতিবাদ কৰিছে। কমিছনৰ অংকত নীৰৱ নিতাল প্ৰশাসন। প্ৰশাসনৰ ভূমিকাক লৈ এতিয়া প্ৰশ্ন উত্থাপিত হৈছে। মাফিয়াৰ বিৰুদ্ধে কোনো ব্যৱস্থা লোৱা নাই বৰপেটা প্ৰশাসনে। যিটো সময়ত উপায়ুক্তই নিৰ্দেশনা প্ৰদান কৰিছে, এই নিৰ্দেশনাকো বুঢ়া আঙুলি দেখুৱাই একাংশই বেকী নৈত চলাই গৈছে খনন। বেকী নৈকে ধৰি সৰ্বগৰ বিভিন্ন অঞ্চলত চলাইছে অবৈধ খনন। নীৰৱ দৰ্শকৰ ভূমিকাত ডি এফ অ' চানিদেউ চৌধুৰী, ৰেঞ্জাৰ প্ৰশান্ত গগৈ, চানিদেউ চৌধুৰী আৰু প্ৰশান্ত গগৈৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈছে নীৰৱ বৰপেটা জিলা পৰিবহণ বিভাগো। আৰু এই নিৰৱতাক লৈ এতিয়া প্ৰশ্ন উত্থাপিত হৈছে। প্ৰতিদিনে 200-300 অধিক গ্ৰাম্পাৰে দিনে নিশাই চলাই আহিছে শিল বালিৰ খনন। প্ৰশাসনক বৃদ্ধাংগুষ্ঠ প্ৰদৰ্শন কৰি বৰপেটাত চলিছে শিল বালিৰ চিণ্ডিকেট। প্ৰশাসনে যিটো সময়ত নটিছ জাৰি কৰিছে বেকী নৈত খনন কৰিব নোৱাৰিব বুলি, সেইটো সময়তে প্ৰশাসনক বুঢ়া আঙুলি দেখুৱাই একাংশই চলাই গৈছে বেকী নৈৰ লগতে আন আন ঠাইত খনন কাৰ্য। প্ৰশাসনক বৃদ্ধাংগুষ্ঠ প্ৰদৰ্শন কৰি বৰপেটাত চলিছে শিল বালিৰ চিণ্ডিকেট। বেকী নৈত খনন চলাব নোৱাৰিব বুলি নিৰ্দেশনা জাৰি কৰিছিল জিলা উপায়ুক্তই। জিলা উপায়ুক্তৰ নিৰ্দেশনা অমান্য কৰি বেকী নৈত ঠিক এনেদৰে চলিছে দিনে নিশাই খনন। মাফিয়া ৰুধিব পৰা নাই জিলা প্ৰশাসন তথা বন বিভাগে। কোন কোন জড়িত হৈ আছে বৰপেটা বালিশিলৰ চিণ্ডিকেটত, এয়া এই মুহূৰ্তৰ লাখটকীয়া প্ৰশ্ন। বেকী নৈত খনন চলাই থকাৰ পিছত গৰজি উঠিছে দল সংগঠন। কমিছনৰ অংকত নীৰৱ নিতাল প্ৰশাসন। প্ৰশাসনৰ ক্ষেত্ৰতো এতিয়া প্ৰশ্ন উত্থাপিত হৈছে। মাফিয়াৰ বিৰুদ্ধে কোনো ব্যৱস্থা লোৱা নাই বৰপেটা প্ৰশাসনে। বেকী নৈকে ধৰি সৰ্বগৰ বিভিন্ন অঞ্চলত চলিছে অবৈধ খনন কাৰ্য। নীৰৱ দৰ্শকৰ ভূমিকাত ডি এফ অ' চানিদেউ চৌধুৰী, পুনৰ কৈছোঁ, নীৰৱ দৰ্শকৰ ভূমিকাত ডি এফ অ' চানিদেউ চৌধুৰী আৰু ৰেঞ্জাৰ প্ৰশান্ত গগৈ। চানিদেউ চৌধুৰী আৰু ৰেঞ্জাৰ প্ৰশান্ত গগৈৰ এই নীৰৱতাক লৈ এতিয়া ৰাইজ তথা দল সংগঠনে প্ৰশ্ন উত্থাপন কৰিছে। নীৰৱতা অৱলম্বন কৰাৰ অভিযোগ উত্থাপিত হৈছে বৰপেটা জিলা পৰিবহণ বিভাগৰো। প্ৰতিদিনে 200-300 অধিক গ্ৰাম্পাৰে দিনে নিশাই লৈ আহে শিল বালি। ভিজুৱেল আমি আপোনালোকক দেখুৱাইছোঁ, এইসমূহ ভিজুৱেল আপুনি চাওক। এফালে আমি আপোনালোকক দেখুৱাইছোঁ ড্ৰাম্পাৰেৰে কেনেদৰে শিল বালি কঢ়িওৱা হৈছে, এয়া নৈত কেনেদৰে খনন কাৰ্য চলিছে, আৰু আনফালে আমি দেখুৱাইছোঁ প্ৰশাসনে জাৰি কৰা সেই নটিছখন, যিখন নটিছত স্পষ্টভাৱে লিখা আছে যে খনন কাৰ্য চলাব নোৱাৰিব। এফালে নটিছ আৰু আনফালে খনন কাৰ্য চলিয়েই আছে। যোনটো আদেশ আদেশ অমান্য কৰি বনপেটাৰ বন বিভাগৰ দ্বাৰা চলি আছে অবাধ চিণ্ডিকেট ৰাজ। একাংশ বালি মাফিয়াই বৰপেটা জিলাৰ বিভিন্ন প্ৰান্তত চলাইছে অবাধভাৱে চিণ্ডিকেট ৰাজ। তাৰ ফলত পুৱতি নিশাৰে পৰা মাজ ৰাতিলৈকে অবাধভাৱে ডাম্পাৰৰ যি দৌৰাত্ম বৰপেটা জিলাত সেই হৈছে। গতিকে বন বিভাগ আৰু মুখ্যমন্ত্ৰী মহোদয়ক এই বিষয়ত আমি হস্তক্ষেপ বিচাৰিছোঁ যাতে বৰপেটাত এই বালি মাফিয়া চিণ্ডিকেট ৰাজ বন্ধ হয়। এই বিষয়ত বন বিভাগ, ৰেঞ্জাৰ, ডি এফ অ' সম্পূৰ্ণৰূপে চকুমুটা কুলিৰ ভাও ধৰি আছে। আমি এতিয়া এনেকুৱা হৈ থাকিলে আমি এনেকৈ ভাবিব বাধ্য, নিশ্চয় কিবা গোপন বুজাবুজি থাকিব পাৰে। যদি নিশ্চয় কিবা গোপন বুজাবুজি নাথাকিলেহেঁতেন তেতিয়াহ'লে সংবাদ মাধ্যমে ইমান বাতৰি পৰিৱেশন কৰাৰ পিছতো সেই বালি চিণ্ডিকেট ৰাজক হেৰি দমন কৰাত তেখেতসকলে অসাধ্য কিয় হৈ আছে? আমাৰ এটাই দাবী, বৰপেটা জিলাৰ বেকী নদীৰ ওপৰত যি অবাধ খনন চলি আছে, অবৈধভাৱে যি খনন চলি আছে, সেই বন্ধ হ'ব লাগে। আৰু মুখ্যমন্ত্ৰী আৰু বনমন্ত্ৰীৰ এই বিষয়ত আমি হস্তক্ষেপ বিচাৰিছোঁ। এই অবৈধভাৱে কোনে এই চিণ্ডিকেট ৰাজৰ লগত জড়িত, প্ৰশাসনে ইয়াক দোষীক চিনাক্ত কৰক আৰু উচিত ব্যৱস্থা গ্ৰহণ কৰক। চিণ্ডিকেট, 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 অসমৰ প্ৰত্যেকটো ক্ষেত্ৰতে আজিৰ দিনত চিণ্ডিকেট ৰাজ চলিছে। ইয়াৰ স্পষ্ট প্ৰমাণ বৰপেটাৰ
নদীসমূহৰ ওপৰত বিশেষকৈ বেকী নদীৰ যি অবৈধ খনন চলি আছে তাৰ বিৰুদ্ধে বিভিন্ন দল সংগঠনে প্ৰতিবাদ কৰাৰ পিছত উপায়ুক্তই এক নিৰ্দেশযোগে সেই বালি খনন বন্ধ কৰিছিল কিন্তু আজি দেখিবলৈ পোৱা গৈছে যে পুনৰ একাংশ বালি মাফিয়াই সেই খনন কাৰ্য আকৌ আৰম্ভ কৰিছে উপায়ুক্তৰ নিৰ্দেশক অৱমাননা কৰি পুনৰ এই বালি মাফিয়াই খনন কাৰ্য যি আৰম্ভ কৰিছে তাৰ বিৰুদ্ধে কিন্তু আজিলৈকে কোনো অসম চৰকাৰৰ কোনো কাৰ্যকৰী পদক্ষেপ আমি দেখা নাপালোঁ আজি চৰকাৰী বিষয়া বা জিলাখনৰ মুৰব্বীৰ উপায়ুক্তৰ নিৰ্দেশক নামানি আজি বালি মাফিয়াই যি দগদপাই আছে বৰপেটাৰ বেকী নদীত যি খনন কাৰ্য চলাই আছে ইয়াক অতি সোনকালে বন্ধ কৰিব লাগে আৰু ইয়াক স্পষ্টভাৱে প্ৰমাণ হয় যে উপায়ুক্তৰ নিৰ্দেশ অমান্য কৰি কেনেকৈ বালি মাফিয়াই খনন কাৰ্য কৰিব পাৰে ইয়াৰ ৰহস্য নিশ্চিতভাৱে থাকিব লাগিব কাৰণ আজি 200তকৈ অধিক গাড়ী ডেইলি ৰাজপথেদি পাৰ হৈ গৈ আছে কিন্তু পৰিবহণ বিভাগ বন বিভাগ জিলা প্ৰশাসন পুলিচ প্ৰশাসন কিন্তু কোনো এখন কাৰ্যকৰী ব্যৱস্থা লোৱা আমাৰ পৰিলক্ষিত হোৱা নাই গতিকে অসম চৰকাৰক দাবী জনাইছো যাতে অতি সোনকালে এই মাফিয়া ৰাজৰ লগত জড়িত প্ৰত্যেকগৰাকী ব্যক্তিক কৰায়ত্ত কৰি কঠোৰৰ পৰা কঠোৰতম শাস্তি দিয়ে অন্যথা কিন্তু আমি বহি নাথাকো আমি ৰাইজৰ দল বিভিন্ন দল সংগঠন একত্ৰিত হৈ এই খনন কাৰ্যৰ বিৰুদ্ধে প্ৰশাসনৰ বিৰুদ্ধে অসম চৰকাৰৰ বিৰুদ্ধে আমি তীব্ৰ গণতান্ত্ৰিক আন্দোলন কৰি তুলিব।